এই মুহূর্তত আন এটা ভাল খবৰ, আসাম কেবিনেট বাজেট 2024-25 ষ্টাৰ মাৰ্ক সহ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীক দিয়া হ'ব এটাকৈ স্কুটি। মই প্ৰমাণ সহকাৰে দেখাম যিবোৰ ছাত্ৰ বা ছাত্ৰীয়ে 75% বা তাৰ ওপৰত পাইছে প্ৰতিজন ছাত্ৰ আৰু ছাত্ৰীয়ে লাভ কৰিব এটাকৈ স্কুটি। আসাম আউটকাম বাজেট 2024-25 ষ্টাৰ মাৰ্ক পোৱা ছাত্ৰ ছাত্ৰীক স্কুটি দিয়াৰ কথা স্পষ্টকৈ উল্লেখ কৰা আছে। 35,770 ছাত্ৰ ছাত্ৰীয়ে পাব স্কুটি। এই বাজেটত উল্লেখ আছে যে এনকাউৰেজিং হায়াৰ এডুকেশ্যন বাই প্ৰভাইডিং স্কুটাৰ টু বয়েজ এণ্ড গাৰ্লছ আণ্ডাৰ বাণীকান্ত কাকতি এৱাৰ্ড। মানে বাণীকান্ত কাকতি এৱাৰ্ডৰ আণ্ডাৰত যিটো বাণীকান্ত কাকতি যিটো এৱাৰ্ড আছে সেই এৱাৰ্ডৰ আণ্ডাৰত যিবোৰ মেধাৱী ছাত্ৰ বা ছাত্ৰী আছে সেইবোৰ ছাত্ৰ আৰু ছাত্ৰীক উৎসাহ দিবৰ কাৰণে স্কুটি প্ৰদান কৰা হ'ব। ঠিক তাৰ কাষতে লিখা আছে 35,770 ষ্টুডেণ্টছ টু বি বেনিফিটেড। আৰু এই যিটো স্কিম, এই স্কিমৰ দ্বাৰা 35,770 ছাত্ৰ ছাত্ৰীয়ে মানে বেনিফিটেড হ'ব, লাভান্বিত হ'ব। প্ৰজ্ঞান ভাৰতী স্কিমৰ আণ্ডাৰত দিয়া হ'ব এই স্কুটি। প্ৰজ্ঞান ভাৰতী যিটো মানে স্কিম আছে সেই স্কিমৰ আণ্ডাৰত এই স্কুটি দিয়া হ'ব বুলি কোৱা হৈছে। চ' ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক, এনেকুৱা ধৰণৰ আৰু ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ। থেংক ইউ।